একদম খুব ভাল এটা ৰেচিপি বেছি বস্তু ইয়াত দৰকাৰ নহয় কম বস্তু দি আৰু কম সময় ভিতৰতে আপোনালোকক মই বনাই দেখুৱাম Perfect. আজি এনেকে ঢোকলা বনাবৰ কাৰণে মই লৈ আছো এনেকে সমান সমান জোখত মই 1 কাপ বেসন এতিয়া মই এই বেসনখিনি এনেকে চৰিয়া এটাত লৈ লম আৰু এনেকে সমান জোখত মই লৈ আছো এনেকে সুজি আৰু এই ঢোকলা বনাবৰ কাৰণে সমান সমান বস্তু ল'ব লাগিব মই ইয়াত এনেকে জোখত লৈ আছো সুজি একে সমান সমান জোখত মই লৈ লৈছো গুটেখিনি দি আছো মই এনেকে 1 চামুচ নিমখ আৰু এনেকে দি আছো মই হালধি পাউডাৰ কালাৰৰ কাৰণে দেখিব ধুনিয়া হোৱাৰ কাৰণে দিছো মই এনেকে অকনমান হিং আৰু দি আছো মই এনেকে আদা আৰু দি আছো মই এনেকে জলকীয়া মানে জলকীয়াও পিছি লৈছিলো আৰু এনেকে মই লৈ আছো চেনি 1 চামুচ এই চেনি দিলে মানে কি হয় টেঙা মিঠা ধুনিয়া মানে জ্বলা এনেকুৱা লাগে এই ঢোকলাটো খাবৰ কাৰণে যদি আপোনালোকৰ তেনেকুৱা পছন্দ না লাগে তেতিয়ালে আপোনালোকে চেনি নিদিয়াকেও বনাব পাৰিব মই ইয়াত দি আছো এনেকে চেনি ঢোকলাটো একদম সফট আৰু ধুনিয়া হ'বৰ কাৰণে আৰু একদম ঘুল বনাবৰ কাৰণে মই এনেকে লৈ আছো এনেকে সমান সমান জোখত মই লৈছো দৈ এটো মই টেঙা দৈ ব্যৱহাৰ কৰিছো এনেকে মই এখিনি এতিয়া গুটেখিনি ইয়াত দি এখিনি মই ধুনিয়াকে মিক্স কৰি লম এনেকে মই গুটেখিনি এতিয়া মিক্স কৰি লম একদম খুব ভাল এটা ৰেচিপি ঢোকলাৰ আপোনালোকে এনেকে বনাব আৰু মোৰ নিচিনা আৰু খাবৰ চেষ্টা কৰিব খাবলেও খুব ভাল লাগে আৰু মই এনেকে অকন অকন পানী দি এখিনি ধুনিয়াকে মিক্স কৰি লম এই ঢোকলাটো একদম বজাৰৰ নিচিনা খাবলৈ খুব এনেকে ভাল লাগিব যে ৰেষ্টুৰেন্টছত যেনেকে বনাই বা দোকানত যেনেকে বনাই তেনেকে হ'ব এইটো আৰু বনাওতেও বেছি কষ্ট নহয় সবেও এনেকে বনাব পাৰিব মই এনেকে ঢোকলাৰ এই ঘুলখিনি ধুনিয়াকে এখিনি মই মিক্স কৰি ললো আৰু এখিনি একদম সফট হৈ থাকাৰ কাৰণে মই এনেকে দি আছো এনেকে 1 চামুচ তেল দিলে মানে ঢোকলাটো ধুনিয়া সফট হ'ব যিমান সময় যায় মানে টান হৈ না যায় কোমল হৈ থাকিব এনেকে দি মই এখিনি এতিয়া আকৌ গুটেখিনি ধুনিয়াকে মিক্স কৰি লম এনেকে মই গুটেখিনি মিক্স কৰি ললো আৰু এখিনি মোৰ মিক্স কৰা হৈ গল এতিয়া মই এখিনি 15 মিনিটৰ কাৰণে মই ৰেষ্টত থৈ দিম 15 মিনিটৰ পিছত মই আপোনালোকক দেখাইছো চাওক কেনেকে মোৰ এখিনি ধুনিয়া ফুলি গৈছে আৰু সুজি মোৰ ধুনিয়া ফুলি আহিছে আৰু দেখাটো একদম চেঞ্জ হৈ গৈছে আগত যেনেকে আছিল তেনেকে নহয় এতিয়া চাওক চেঞ্জ হৈ গৈছে আৰু মই এতিয়া দি আছো এনেকে ইনো ফুড শৰ্ট মই এটো ইয়াত দি দিছো আপোনালোকে যেটো হেউজিয়া পেকেট এটা পায় ইনোৰ হেতু আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব আৰু দিছো মই অকনমান পানী আৰু দি এখিনিত ভালকে মিক্স কৰি লম একদম খুব ভাল এটা ৰেচিপি ফ্ৰেন্ডছ আপোনালোকে এনেকে বনাব খাই খুব ভাল পাব লৰা ছোৱালীও খাই খুব ভাল পাব এই ৰেচিপিটো আৰু এখিনি মই ধুনিয়াকে মিক্স কৰি লম আৰু এনেকে একেৰাহে মই অকনমান সময় ধুনিয়াকে এখিনি মই মিক্স কৰি আছো আৰু চাওক মোৰ এখিনি মিক্স কৰোতে কি ধুনিয়া ফুলি আহিছে ইনো দিয়া কাৰণে আৰু এখিনি মোৰ হৈ গৈছে বেটাৰখিনি ধুনিয়া ক্লিয়াৰ কমপ্লিট এতিয়া মই লৈ আছো এনেকে এখন কাহি আপোনালোকে এনেকে কাহিও ল'ব পাৰে বা এখন টেৰ ভিলাক যে পায় টেৰ বিলাকও ল'ব পাৰিব আৰু মই লৈ আছো কিন্তু এনেকে কাহি আৰু ইয়াত মই লৈছো তেল হানি আৰু এই কাহিত মই এতিয়া এখিনি দি দিম আৰু এনেকে চাওক সম্পূৰ্ণ মই কাহিখনত দি ললো আৰু ইয়াৰ ওপৰত দেখিব ধুনিয়াৰ কাৰণে দি আছো চাওক এনেকে জলকীয়াৰ গুৰি মানে পাউডাৰ জলকীয়া পাউডাৰ এনেকে মই দি লৈছো আৰু মই ইয়াত সুজিটো ব্যৱহাৰ কৰিছিল আপোনাক কোৱা হোৱা নাই মই ইয়াত মানে মিহি সুজিটো ব্যৱহাৰ কৰিছো যদি আপোনালোকৰ হাতত গোটা মানে সুজিটো থাকে তেতিয়াহলে আপোনালোকে মিক্সিত অকনমান প্ৰেছ কৰি লয় বা গুড়া কৰি লয় সেইখিনি আপোনালোকে ব্যৱহাৰ কৰিব তেতিয়া তাক আপোনালোকে ধুনিয়াকে বনাব পাৰিব এখিনি মই এতিয়া আপোনালোকক কেৰাহীত আজি বনাই দেখুৱাম পানীত সিজাই আৰু এই ঢোকলাটো বনাবৰ কাৰণে মই এনেকে কেৰাহীত পানী বহাই থৈ দিছিলো পানী মোৰ ধুনিয়া উতল আহি গৈছে চাওক এনেকে মই চাওক ধুনিয়াকে এখিনি বহাই ললো আৰু ইয়াৰ ওপৰত দি আছো এনেকে এখন ঢাকনি আৰু এখিনি মই 15 মিনিটৰ কাৰণে এনেকে পানীত সিজাই লম আৰু আপোনাৰ 15 মিনিটৰ পিছত আপোনালোকক আকৌ মই দেখুৱাম 15 মিনিটৰ পিছত মই আপোনালোকক দেখুৱাই আছো চাওক মই এনেকে
দেখিছেনে মোৰ ঢকলাটো কি ধুনীয়া হৈ গৈছে একদম পুৰা সফট হৈছে আৰু মোৰ ধুনীয়াকৈ এখিনিও সিজি গৈছে আৰু মই এতিয়া গেছ বন্ধ কৰি এখিনি মই নমাই লম ঢকলাটোৰ ওপৰত দিবৰ কাৰণে মই এনেকৈ তৰকা বনাই লম তৰকা দিলে মানে ঢকলাটো খাই আৰু টেষ্টি হ'ব তাৰ কাৰণে মই দি আছোঁ এনেকৈ বহাই লৈছোঁ আৰু মই দি আছোঁ এনেকৈ 2 চামুচ তেল মোৰ গৰম হৈ গৈছে দি আছোঁ মই এনেকৈ সৰিয়হ মই 1 চামুচ লৈছোঁ আৰু দিছোঁ মই এনেকৈ কেঁচা জলকীয়া ফালি লৈছিলোঁ এখিনি মই এতিয়া দি দিছোঁ ইয়াত আৰু দি আছোঁ মই এনেকৈ নৰসিংহৰ পাত আৰু মোৰ এখিনি হৈ গ'ল মই গেছ বন্ধ কৰি দি আছোঁ গেছ বন্ধ কৰি মই দি আছোঁ এনেকৈ বগা তিল দি মই এখিনি অকণমান এনেকৈ লৰাই লম আৰু এতিয়া মই এনেকৈ এই ঢকলাখিনিৰ ওপৰত দি দিছোঁ মই এনেকৈ এয়া চাওক মোৰ এনেকৈ ঢকলা ৰেডি হৈ গৈছে এতিয়া এই ঢকলাৰ লগত খোৱাৰ কাৰণে মই এটা চাটনি বনাই আছোঁ চাটনি বনাবৰ কাৰণে মই এনেকৈ মিক্সি এটা জাৰ লৈ লৈছোঁ আৰু মই দি আছোঁ এনেকৈ 1 কাপ মই এনেকৈ ধনিয়াৰ পাত দি আছোঁ আৰু মই এনেকৈ ঠাৰিৰ সৈতে দিছোঁ খাবলৈ টেষ্টি হ'ব আৰু দি আছোঁ মই এনেকৈ পদুনাৰ পাত আৰু দিছোঁ মই এনেকৈ 4টা কেঁচা জলকীয়া দিছোঁ মই এনেকৈ আদা অকণমান আৰু দিছোঁ মই এনেকৈ নহৰু 4 টুকুৰ আৰু অকণমান দিছোঁ মই এনেকৈ নেমুৰ ৰস আৰু দিছোঁ মই এনেকৈ অকণমান গোটা জিৰা আৰু দি আছোঁ মই এনেকৈ সদায় ৰেগুলাৰ ব্যৱহাৰ কৰা নিমখ আধা চামুচ আৰু দিছোঁ মই এনেকৈ ক'লা নিমখ অকণমান আৰু মই দি আছোঁ এনেকৈ 1 চামুচ দৈ আৰু আপোনালোকে ইয়াত দৈ ব্যৱহাৰ নকৰিলে ইয়াত আপোনালোকে বাদাম দিব পাৰিব আৰু নহ'লে আপোনালোকে ইয়াত বিকাজী ভুজিয়া যিটো পাই পেকেটত সেইটো আৰু আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব আৰু মই কিন্তু ইয়াত দৈ দিছোঁ এতিয়া মই ইয়াত দি আছোঁ অকণমান পানী আৰু এখিনি মই এতিয়া মিক্সিত পিচি ল'ম এনেকৈ মই চাটনিখিনি ধুনীয়াকৈ পিচি ল'লোঁ চাওক এখিনি মই এতিয়া থৈ আছোঁ ছাইডত আৰু মই এনেকৈ লৈ লৈছোঁ ঢকলা আৰু এতিয়া মই আপোনালোকক কাটি দেখুৱাই আছোঁ এনেকৈ মই কাটি ল'ম মই সমানকৈ পিচকেইটা ধুনীয়াকৈ ডাঙৰকৈ কাটি ল'ম আপোনালোকৰ মন পচন্দ মতে আপোনালোকে কাটিব পাৰিব আৰু কাটোতেই দেখিছেনে কিমান সফট হৈছে একদম খুব ভাল এটা ৰেচিপি আপোনালোকেও বনাই খাই খুব ভাল পাব আৰু এই ৰেচিপিটো বেছিভাগ গুজৰাটৰ মানুহে খায় আৰু মই আজি আপোনালোকক বনাই দেখুৱাই আছোঁ এনেকৈ একদম সিম্পলভাৱে বেছি কষ্ট নহয় আৰু মোৰ গ্যাৰান্টি আপোনালোকেও এনেকৈ বনাব পাৰিব একদম বেয়া নহয় ৰেচিপি বনাওঁতেও কষ্ট নহয় এনেকৈ চাওক মই সৰু পিচ কৰি লৈছোঁ লুকিং চাওক ইয়াৰ কি ধুনীয়া হৈছে আৰু পিছৰ সাইডটো চাওক বঢ়িয়া হৈছে দেখিবলৈ আৰু এনেকৈ জালি হৈছে মানে এনেকৈ হ'ব লাগে ঢকলাটো আৰু মোৰ ধুনীয়া এনেকৈ হৈছে আৰু কোমল হৈছে ধুনীয়া চাওক একদম খুব ভাল ৰেচিপি আপোনালোকে এনেকৈ ঘৰত বনাই খাব আৰু খাই কেনেকৈ পালে মোক কমেন্ট কৰি জনাব আৰু ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক কৰিব আৰু মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ